पुनर्बार स्वागत आपनालोकक आमार एटा नतुन भिडिओले आजि आपनालोकर लगत केतामान कथा शेयर करिम कालि आमार घरे आहिले झर्णा एजनी अप्सरा आपनालोके कालि भिडिओटो पाइसिले आरो ताके कालि आमार एटा माने एकदम हठात एटा समस्या हो गसिले हेकारे हे समस्यातो आजि शेयर करिम जाते एनेका समस्या जदि बेलेगरो होइसे समस्याखिनि जाते आमि माने सकले लग लागि समाधान करिब पारो आरो এই ভিডিওটোত গিভ আৱে আছে গতিকে আপোনালোকে হেতু কৰিবৰ কাৰণে কিন্তু প্ৰতিজনে লাইক কমেন্ট শ্বেয়াৰ কৰাটো জৰুৰী হয় আৰু যিসকলে কমেন্ট কৰিব তাৰ পৰা লাকি উইনাৰ দুজন বাছি উলিওৱা হ'ব মানে এনেকুৱা হয় কেতিয়াবা এনেকুৱা মানে যেন সেইটো মানে বিৰাট ডাঙৰ যেন বিপদ আৰু মোক বিপদৰ পৰা ৰক্ষা কৰক আৰু মানে সকলোৱে এনেকুৱা নিচিনা হয় মোক কাক কম কাক নকম মানে হে প্ৰভু মোক এতিয়া কি হ'ব মানে এনেকুৱা ধৰণৰ হয় আচলতে তেনেকুৱা কেলে হয় যে কিছুমান কথা আমি চিটুৱেশ্যনত মানে আমি একদম ছোৱালীবিলাকৰ লগত মানে আলোচনা নকৰোঁ আৰু তেনেকুৱা ক্ষেত্ৰতে মানে এনেকুৱা হয় ইজ ৰাম এইবিলাক কথা আৰু মানে সৰু ল'ৰা ছোৱালী কম নে আগতে আমাৰ সময়টো আছিলে দেই আমাক মাহঁতে মানে সকলোবিলাক কথা নকয় সেইকাৰণে মই আপোনালোকে বিশ্বাস নকৰিব পাৰে আজিৰ দিনটোত মই কৈছোঁ মই যিদিনাখন মই প্ৰথম পুষ্পিতা হৈছিলোঁ সেইদিনাখন মই ফেকুৰি ফেকুৰি কান্দিছিলোঁ মোৰ তেনেকুৱা এটা সময় হৈছিলে আচলতে মই কৈ দিছোঁ আপোনালোকে কি হয় এই মানে আমাৰ দুজনী আহিছিলে ন আজিকালিতো ছোৱালীবিলাকৰ আৰু ধৰক এনেকুৱা হয় কোনো সময়ত কেতিয়াবা মেন্স নহয় কেতিয়াবা কোনোবা আগত হয় কেতিয়াবা কোনোবা পিছত হয় গতিকে একো নভৱ নিচিনাকৈ আমাৰ ফালে গুচি আহিলে আহি পেলাই ইয়াতে কি হ'ল ঝৰ্ণা কি হৈছিলে কৈছিলে তুমি মানে তাই আমাৰ ঘৰত মেন্স হ'ল মানে কালি গতিকে মেন্সৰ কথাটো মানে ইমানেই ডাঙৰ কথা বুলি ভাবিছে সেইকাৰণে চাওক আপোনালোকে ভিডিঅ'টো একদম চাই থাকিব যে এনেকুৱা আমাৰ ক্ষেত্ৰতো হয় মানে যাওঁকে যাওঁকে কোৱাৰ পিছত মই যেতিয়া গম পালোঁ মই গোটেইখিনি কথা কালি বুজাই পেলাই ক'লোঁ তাৰপিছতে থাকি গ'ল বাৰু এতিয়া একো কথা নাই চাওক মোৰ বিচনাটো মানে বহিছে গতিকে এইবিলাক মানে আমি বিজ্ঞানৰ দৃষ্টিৰে আচলতে চাব লাগে আমাৰ এনেকুৱা হয় আমাৰ এতিয়া ডাঙৰ মানুহৰ ক্ষেত্ৰতো আমি দেখিছোঁ আমাৰ 90% আমি মহিলা এনেকুৱা আছে যিসকলে দিনত যিটো পেট ব্যৱহাৰ কৰে সেইটো ৰাতিও ব্যৱহাৰ কৰে আকৌ 70% আমাৰ মাইকী মানুহ এনেকুৱা আছে যিসকলে মানে একদম ডিছকমফৰ্ট ফিল কৰে ৰাতি বা দিনত হ'লেও কিন্তু মানে সেই বস্তুটো এই আনক কম জানো এনেকুৱা কে এনেকুৱা হৈ চাগে চবৰে তেনেকৈ ভাবে আকৌ 50% মাইকী মানুহ এনেকুৱা আছে তেওঁলোকে পেটটো ব্যৱহাৰ কৰে কিন্তু ৰং পেট ব্যৱহাৰ কৰে আচলতে এই ভুলখিনি আমাৰ কিয় হৈ আছে মই আজি আপোনালোকৰ কাৰণে একদম এটা ধুনীয়া চলিউশ্যন লৈ আহিছোঁ লগতে ইহঁতক কিজনীকো মই এই সুবিধাটো মানে দেখুৱাই দিলোঁ আৰু সিহঁতি ব্যৱহাৰ কৰিছে কালি গতিকে মই আপোনালোকক বোলো দেখুৱাই দিওঁ এইটো চাওক এভাৰটিনৰ ৰিলেক্স নাইট পেট হয় এইটো হৈছে আপোনালোকে যদি এইটো ব্যৱহাৰ কৰিব খোজে আপোনালোকে একদম খুবেই ভাল পাব মই আগত ব্যৱহাৰ কৰিছোঁ মোৰ আগৰ এটা আনি থৈ দিয়া সেইটো শেষ হ'ল এইটো একচুৱেলি নতুন হয় আজি আকৌ এইটো নতুনকৈ খুলিম কালি এটাই পিচ আছিলে সেই পিচটো শেষ হৈ গুচি গ'ল সেইকাৰণে আজি আকৌ নতুনকৈ খুলি পেলাই আপোনালোকক দেখুৱাম মই এতিয়া এভাৰটিনৰ নিম আৰু চাফলাৰে বনোৱা এইটো এক্সট্ৰা লং আৰু ৱেট পেট গতিকে আপোনালোকে এইটো ব্যৱহাৰ কৰিব আৰু খুব ধুনীয়া হয় আপোনালোকে শুই থকাৰ সময়ত আপোনালোকৰ লিক নহয় নো ব্লিচিং গতিকে এইটো মই আপোনালোকক চাজেষ্ট কৰিলোঁ মই যিহেতু ব্যৱহাৰ কৰি আছোঁ আপোনালোকে ব্যৱহাৰ কৰিব আচলতে কি হয় আমি যেতিয়া দিনত ক'ৰবালৈ যাওঁ আমি মানে নিজকে আমি চাই থাকোঁ ন আমি এনেকৈ খোজকাঢ়িম আমি এনেকৈ কৰিম আৰু অলপমান আমি মানে কেনেকৈ নিজকে সাৱধানতাৰে আমি বচাই ৰাখিম সেইখিনি পাৰোঁ কিন্তু ৰাতি যেতিয়া আমি পেটটো ইউজ কৰোঁ তেতিয়াতো আমি একদম মানে মানুহে কয় নহয় আৰু ৰাতি হোৱা আৰু মৰা বোলে একে হয় গতিকে শুই থাকোঁতে মানে আমাৰ সেইবিলাক কোনো ধান্দা নাথাকে কেতিয়াবা আমাৰ কাপোৰত লাগে কেতিয়াবা আমাৰ বিচনাত লাগে এনেকুৱা ধৰণৰ হয় আৰু সেইকাৰণে আচলতে এই পেটটো যদি ব্যৱহাৰ কৰে সেইখিনিৰ পৰা আপোনালোকে একদম বাচি থাকিব পাৰিব ডাঙৰ হয় আচলতে বস্তুটো আৰু প্ৰত্যেকৰে নিজৰ নিজৰ জোখত আপোনালোকে এইটো কিনি ল'ব পাৰিব অৰ্ডাৰ কৰি পেলাই আৰু ইয়াত আৰু এটা খুব ধুনীয়া বস্তু এটা আহে সেইটোৰ লগতে মই আপোনালোকক দেখুৱাই দিম যে কেতিয়াবা মাইকী মানুহবিলাকৰ কি হয় খুব মানে হেৰি হয় পেইন হয় যে আপোনাৰ যেতিয়া অসুবিধা হয় অসুবিধা হোৱাৰ সময়ত পিঠিফালে পেইন হ'ব পেটত বিষ হ'ব জানো সেই কেঁচিখন আনাচোন সেই তাতে সৰু কেঁচিখন আছে অঁ সেইটোতে আছে অঁ অঁ এইটো খুলিব পাৰি কিন্তু মানে মোৰ অকণমান টানাটো কিবা হৈ গ'ল যে সেইকাৰণে তেনেকুৱা হৈ গ'ল আৰু তেতিয়া মানে কি হয় এইটো হৈছে ৰোল অন এভাৰটিনৰ ৰোল অন যিটো এইটো আপোনালোকে ব্যৱহাৰ কৰিব পাৰিব আৰু এইটো ইয়াৰ পেটটোৰ লগত আহে এইটো লগত আহিব দেই আপোনালোকে এক্সট্ৰাকৈ কিনিব নালাগে সেইটো ইয়াৰ গোন্ধটো খুবেই ধুনীয়া এনেকৈ খুলি পেলাই যি জেগাত হয় আপোনালোকৰ পেটত যদি হৈছে পেটত পিঠিত যদি হৈছে পিঠিত বা আপোনালোকৰ কেতিয়াবা কলা ফুল এনেকুৱা ভৰিবোৰ টান টান ধৰে তাতো আপোনালোকে একদম ধুনীয়াকৈ এনেকৈ লগাব পাৰিব আৰু ইয়াৰ গোন্ধটো বিৰাট ধুনীয়া গতিকে এইখিনি কাৰণতে মই আপোনালোকক চাজেষ্ট কৰিম যে আপোনালোকে এভাৰটিনৰ আপোনালোকে যিটো মানে মই দেখুৱালোঁ পেট এই পেটটো আপোনালোকে আনিব এই পেটটো আনিলে আপোনালোকৰ সেই সমস্যাখিনি
একেবারে সমাধান হব আর এটা তোমালোকে বুঝি পালা না এতিয়াৰ পালা এতিয়া কান্দিব মেলিব নালাগে হয় নাই কেতিয়াও মানে সেইবিলাক ভয় কৰিব নালাগে কান্দিব নালাগে কাৰণ আমি চোৱা আমি মাইকী মানুহ আমাৰ সেইটো মানে ভগৱানৰ সৃষ্টি প্ৰকৃতি নহলে সৃষ্টিয়ে নহব মাইকী মানুহ যদি পুষ্পিতা নহয় তেতিয়া প্ৰকৃতি কেনেকৈ সৃষ্টি হব একোৱে নহব বংশ বৃদ্ধি নহব কিবা নহব এইবিলাক বহুত কথা আছে তোমালোকে মানে যেতিয়া ডাঙৰ হৈ গৈ থাকিবা তেতিয়া গম পাই থাকিবা য'তে গ'লে হলেও বা কিবা হলেও তোমালোকে এই বস্তুটো একদম মানে কোনো কাৰণত ভয় কৰিবলগীয়া একো কথাই নাই গতিকে সেই কথাখিনিকে মই কৈ দিলোঁ আৰু তোমালোকে একদম কোনো টেনশ্যন নল'বা আৰু মই কৈছোঁ তোমালোকে সেই দিনকেইটাত মাত্ৰ চাফ চিকুণকৈ কেনেকৈ থাকিবা এই পেডবিলাক কোনটো ব্যৱহাৰ কৰিবা সেইটো জানিব লাগে যিকোনো বজাৰৰ পৰা মানে পালোঁ বুলিলে যিকোনো পেড লৈ আহিব নালাগে যদি লৈ আনিলা সেইটোতো তোমালোকৰ ভাল কৰিবনে বেয়া কৰিব সেয়াও তোমালোকে গম নোপোৱা হয় নাই গতিকে সেইকাৰণে আমি তাৰমানে সদায় এনেকুৱা বস্তু আনিব লাগে যিটোৱে আমাক কেতিয়াও খৰ খচতি নকৰে এইটো যিসকল পুৰুষে চাই আছে সেইসকলে সেইটো একদম মানে বেয়াকৈ নাভাবিব দেই আপোনালোকেও নিজৰ পত্নী আছে আপোনালোকৰ নিজৰ মানে মা আছে বা নিজৰ ভণ্টি আছে বাইদেউ আছে তেওঁলোককো আপোনালোকে সাজেষ্ট কৰিব আপোনালোকে ক'ব যে এনেকুৱা তেনেকুৱা এটা মানে ধুনীয়া এটা পেড আছে যিটো তোমালোকে ব্যৱহাৰ কৰিব পাৰা আৰু এইটো আপোনালোকে একদম ধুনীয়াকৈ ঘৰত আলোচনা কৰিব আজিকালি এইবিলাক লুকুৱাই থোৱা কথাই নহয় আৰু বহুতৰ চাবচোন কি হয় সেইখিনি সময়তে মানুহৰ বেমাৰ আজাৰ হয় ন কিছুমান মানে আমি প্ৰটেকশ্যনবিলাক নজনাৰ দুখত চাফ চিকুণ নজনাৰ দুখত যিকোনো পেড ব্যৱহাৰ কৰাৰ ফলত ইনফেকশ্যন হ'ব পাৰে বহুত ধৰণৰ আমাৰ প্ৰব্লেমছ হ'ব পাৰে গতিকে সেইখিনিৰ পৰা হাত সাৰিবৰ কাৰণে আমি আলোচনাবিলাক যেতিয়া কৰিম কালি এতিয়া এই হোৱাৰ কাৰণে মই আপোনালোকৰ লগত এইখিনি আলোচনা কৰিব পাৰিলোঁ নহ'লেতো আজিও সেইখিনি চাগে মই আপোনালোকৰ লগত আলোচনা কৰাই নহ'লহেঁতেন গতিকে মোৰ ডেছক্ৰিপশ্যনত লিংকটো আছে আপোনালোকে যিসকলে ল'ম বুলি ভাবিছে সেইসকলে প্লিজ ডেছক্ৰিপশ্যনটো আপোনালোকে চেক কৰিব আৰু সেই লিংকত গৈ আপোনালোকে অৰ্ডাৰ কৰিব অৰ্ডাৰ কৰি পেলাই আপোনালোকে এবাৰ অন্ততঃ ব্যৱহাৰ কৰি চাওক তেতিয়া গম পাব যে এভাৰটিনৰ এইটো সঁচাকৈ কিমান ভাল কি কাৰণে মই আপোনালোকক মানে চাজেষ্ট কৰিছোঁ মই ব্যৱহাৰ কৰিয়ে আছোঁ এইটো আৰু কালি ব্যৱহাৰ কৰি কেনেকুৱা লাগিলে তুমি কৈছা ৰাতি মানে ৰাতি শুই চা একো প্ৰব্লেম পোৱা নাই অঁ সেইকাৰণে তাৰমানে আচলতে সেইটোৱে কথা মই কৈছোঁ আপোনালোকক পুনৰবাৰ আপোনালোকে ডেছক্ৰিপশ্যনত যাব আৰু এইটো কিনি ল'ব এতিয়া কি হয় বহুতৰ বহুত হেভি ফ্ল' হয় কেতিয়া কাৰ কেনেকুৱা হয় এইটো কোনেও ক'ব নোৱাৰে ন আপোনালোকে এই বস্তুটো চাব ইমানেই ধুনীয়া মানে হেভি ফ্ল' হ'লেও ইয়াত খুব কোমল চফ্ট আৰু ধুনীয়াকৈ ৰাখি দিব ইয়াত মানে কেইবাটাও লেয়াৰ আছে আচলতে সেই লেয়াৰটোৰ কাৰণে আমাৰ মানে হেভি ফ্ল' হ'লেও একো অসুবিধা নহয় এইটো পেড ৰাতি একদম ধুনীয়াকৈ ইউজ কৰিব পাৰিব আৰু অন্য পেডতকৈ বহুতখিনি দীঘল হয় বহুত ধুনীয়া হয় আপোনালোকে মানে মোক কৈছে নহয় আপোনালোকে নিজে ব্যৱহাৰ কৰিলে গম পাব এতিয়াতো এই ক'লে অপচৰাই যে কিমান ভাল লাগিলে ৰাতি তাই আনদিনে তাই তেনেকুৱা ধৰণৰ ফিল যিটো ফিল হয় আনকমফৰ্ট ফিল কৰে মানে এতিয়াতো কিমান ধুনীয়া একদম কমফৰ্ট ফিল কৰিছে ধুনীয়াকৈ বোলে টোপনি গৈছে তাই ৰাতিপুৱা সাৰ পাইছে গতিকে এইটো চাওক আপোনালোকে কিমান ধুনীয়া মই এই ফ্ৰণ্ট চাইডটো আকৌ এটা ভালকৈ দেখাই দিছোঁ একদম মানে এইবিলাক আপোনালোকৰ অকণো মানে যিবিলাক আমাৰ ধৰি লওক অকণমান কোমল অংশ কেতিয়াবা ৰঙা পৰি যায় ছাইড টাইডবিলাক কেতিয়াবা মানে ধৰক খজুৱতি হয় একদম মানে একেবাৰে বুজি পোৱাকৈ কৈছোঁ আৰু দেই মই বেলেগ শব্দ ব্যৱহাৰ নকৰি পেলাই গতিকে সেই তেনেকুৱা হোৱাৰ পৰা আমি নিজকেতো ৰক্ষা কৰিবই লাগিব কাৰণ মাহে মাহে আমি পিৰিয়ডছ হওঁ গতিকে মাহে মাহে পিৰিয়ডছ হ'লে আমাৰ সেইবিলাক প্ৰব্লেমছ আহি যাব পাৰে ন হয়তো বহুতৰ হৈয়ে থাকে কিন্তু বহুতে নকয় সেইকাৰণে আপোনালোকে এইটো পেড ব্যৱহাৰ কৰিব আৰু এই চেনিটেৰী পেডটো নিম আৰু চাফ্লাৰে বনোৱা হয় গতিকে এইটো আৰু আপোনালোকে গম পাইছে নিম নিমে আৰু কি কৰে নিমে আমাৰ যিখিনি বেক্টেৰিয়া যিখিনি আমাৰ বেয়া কিবাকিবি থাকে সেইখিনি নাশ কৰে গতিকে নিম আৰু চাফ্লাৰে আপোনালোকৰ যেতিয়া এইটো বনাইছে একদম নিৰ্ভয় মনেৰে ধুনীয়াকৈ ইউজ কৰিব পাৰিব এইটো হৈছে ডাবল এক্সেল আপোনালোকে যিকোনো চাইজৰ পাব ইয়াত আৰু পেডটো কিমান থাকে ইয়াত দেখিছে আপোনালোকে একদম ধুনীয়া পেড হয় এইটো আৰু ৰাতি আপোনালোকে একদম ধুনীয়া বিন্দাহাছ শুই থাকিব আৰু ভিডিঅ'টো আজি একদম দীঘলীয়া নকৰোঁ আজি মাত্ৰ এই কথাটো শ্বেয়াৰ কৰিলোঁ গতিকে বাই বাই আকৌ আহি আছোঁ অতি সোনকালে তেতিয়ালৈকে আপোনালোকে সকলো ভালে থাকক।